ৱেলকাম এভৰিৱান, আপোনালোক সকলোকে জ্ঞানতীৰ্থ হৈ চাকচেছ ইউটিউব চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। দিছ ইজ জ্ঞান প্ৰকাশ। জ্ঞান প্ৰকাশৰ সৈতে পোনপটীয়াভাৱে জড়িত হৈ থাকিবলৈ আপোনালোকে আমাৰ ইউটিউব চেনেল এতিয়া ছাবস্ক্ৰাইব কৰাৰ লগতে আমাৰ যিটো টেলিগ্ৰাম চেনেল আছে তাতো আপোনালোকে পোনপটীয়াভাৱে জড়িত হৈ লওক। লগতে আমি ডেছক্ৰিপশ্যনত আমাৰ যিটো মেইল আই ডি পাৰ্চনেল, তো সেইটো আমি প্ৰভাইড কৰোঁ, তাৰ পৰা আপোনালোকে আমাক পাৰ্চনেলিও কণ্টেক্ট কৰিব পাৰে। তো আজি 27 অক্টোবৰ, খুব সুন্দৰভাৱে পৰীক্ষাসমূহ হৈ গ'ল, ক'তো একো বেমেজালি হোৱা নাই বৰ্তমানলৈকে। পৰৱৰ্তী সময়ত যদি নিউজত কিবা ওলায় আমি নাজানো, বাট ভাল লাগিছে যে ইমান সুন্দৰকৈ পৰীক্ষাটি হৈ গৈছে আৰু যথেষ্ট সংখ্যক কেণ্ডিডেট অৱতীৰ্ণ হৈছিলে। তো পেপাৰো ভাল আহিছিলে দুইটা শ্বিফ্টতে, গতিকে আশা কৰোঁ সকলোৰে এক্সামবিলাক ভাল হৈছে। বাৰু এই বিষয়ে এটা এক্সট্ৰাকৈ ভিডিঅ' এটা আমি আলোচনা কৰিম, বা এইটো ভিডিঅ'ৰ শেষতে আমি আলোচনা কৰিম কাট অফ কিমান যাব, আমি কিমান প্ৰেডিক্ট কৰোঁ, বা আপোনালোকে কিমান মাৰ্কছ কৰিছে, তো এইখিনি বিষয়ে আমি আলোচনা কৰিম। কিন্তু তাৰ আগতে এটা খুবেই ভাল খবৰ এটা আমাৰ চিফ মিনিষ্টাৰ ছাৰে আজি সকলোকে দিছে। তো আমি সকলোৱে হয়তো গম পাইছোঁ আজি তেওঁ কৈছে যে এডিআৰ ৰিটেন টেষ্ট এক্সাম ৰিজাল্ট ডেট আৰু এপইণ্টমেণ্ট ডেট কেতিয়াকৈ দিব, আৰু তেওঁ এয়াও কৈছে যে স্কিল টেষ্ট, ভাইভা আদি নিযুক্তি আদিসমূহ কেতিয়াকৈ হ'ব, বা স্কিল টেষ্ট ভাইভালে কিমানজন কেণ্ডিডেটক মাতিব, তো এই সম্পৰ্কে তেওঁ খুব সুন্দৰভাৱে স্পষ্টকৈ কৈছে। আৰু কেতিয়া আচলতে এক্সাম ডেট হ'ব বা ৰিজাল্ট ডেট হ'ব, এপইণ্টমেণ্ট ডেট কেতিয়া হ'ব, সকলোখিনি কৈছে। লগতে যিসকলৰ এইবাৰ এডিআৰ তৃতীয় বৰ্গৰ আৰু চতুৰ্থ বৰ্গৰ এক্সামবিলাক বেয়া হৈছিলে, তো তেওঁলোকেও ভাগি পৰিব নালাগে, কাৰণ তেওঁলোকৰ বাবেও খুবেই এটা ভাল খবৰ আছে যে এডিআৰ 3.0 আহি আছে। গতিকে এডিআৰ 3.0 তেওঁ এতিয়ালৈকে যিটো প্ৰেডিক্ট কৰি কৈছে, যিটো সংখ্যা, তো তাৰ মানে এই বছৰৰ যিখিনি পোষ্ট ওলাইছিলে, তো তাতকৈ বেছি সংখ্যক পোষ্ট অহা বছৰত আহি আছে, অৰ্থাৎ প্ৰায় মে' মাহৰ ওচৰতে সেইখিনি পোষ্ট আহি আছে। মই বৰ বেছিকৈ নকওঁ কথা, মাথো তেওঁৰ যিটো ক্লিপ, আমি সেই ক্লিপটো দেখা দিব বিচাৰিছোঁ, ঠিক আছে। আজি এডিআৰ পৰীক্ষা চলি আছে, আজি যদি ভাল কৰি পৰীক্ষা শেষ হৈ যায় সেই পৰ্বটো সামৰণি পৰিব, আৰু আমি চেষ্টা কৰিম যাতে ফেব্ৰুৱাৰী মাহত আমি দুইটা পৰীক্ষাৰ ৰিজাল্ট একেলগে আমি দিব পাৰোঁ। আগতে উল্লেখ কৰা হৈছে যে যিসকলে পৰীক্ষা দি আছে তেওঁলোকে অহা 7-10 দিনৰ ভিতৰত এনচাৰ কিউ চাব পাৰিব, আজি কুৱেশ্যন পেপাৰখিনিও ঘৰত লৈ আহিব পাৰিব, আৰু পিছত নিজৰ নিজৰ OMR শ্বীটখনো তেওঁলোকে ডাউনলোড কৰাৰ যিটো সুবিধা, সেই সুবিধাটো চতুৰ্থ শ্ৰেণীৰ পৰীক্ষাৰ কাৰণেও অব্যাহত থাকিব। এইখিনি আছিলে, যদি কিবা আপোনালোকৰ আছে জানিবলগীয়া মই ক'ব পাৰিম। কোনটো এডিআৰ আমি কৈছোঁ না, 10 মে'ত আমি নিযুক্তি দিম, তাৰ আগত আমি নকৰোঁৱে। আমাৰ প্লেনিংটোৱে হ'ল যে 10 মে'ত আমি 35,000 চাকৰি আমি দিম, এডুকেশ্যন ডিপাৰ্টমেণ্ট, পুলিচ, গতিকে এডিআৰ। ইয়াৰ পিছত এডিআৰ এটা অৰেলো আছে, এটা পোষ্টৰ বিপৰীতে দুজন পাছ কৰিব, গতিকে তাৰ পিছত তেওঁলোকৰ এটা মৌখিক পৰীক্ষাও আছে, স্কিলো আছে, গতিকে গোটেই প্ৰক্ৰিয়াটো কৰোঁতে কৰোঁতে আমি 10 মে'লৈকে লৈ যাব খুজিছোঁ, যাতে 10 মে'ত গভৰ্ণমেণ্টৰ চতুৰ্থ বছৰ হওঁতে আমি 30-35,000 আৰু চাকৰি দিব পাৰোঁ, আৰু প্ৰতিশ্ৰুতিমতে আৰু 15,000 পদ আমি তেতিয়া বিজ্ঞাপনো মুকলি কৰি দিম। তো চাওক, যিসকলৰ মাৰ্কছ ভাল আছিলে, শুনিলে চিএম ছাৰৰ আচলতে আজিৰ দিনৰ তেওঁ কি বুলি আচলতে ঘোষণা কৰিছিলে, গতিকে খুবেই ইম্পৰ্টেণ্ট আমাৰ সকলোৰে কাৰণে চিএম ছাৰৰ এইখিনি যিখিনি ভাষ্য তেওঁ আজি প্ৰদান কৰিলে, সেইখিনি ইম্পৰ্টেণ্ট, যিহেতু তেওঁ স্পষ্টকৈ উল্লেখ কৰিছে যে ফেব্ৰুৱাৰী মাহত তেওঁ ৰিটেন এক্সামৰ ৰিজাল্টটো ঘোষণা কৰিব। অৱশ্যে ৰিটেন এক্সামৰ ৰিজাল্টটো যদি আৰু অলপ সোনকালে যদি ঘোষণা কৰিলেহেঁতেন তেতিয়া ডেফিনেটলি ভাল আছিলে, প্ৰতিজন এক্সপিৰিয়েঞ্চৰ মনৰ কথাৰে মই কথাটো ক'ব বিচাৰিছোঁ, ডেফিনেটলি ভাল আছিলে যিহেতু বহুতে তাৰ বাবে আশা কৰি আছে, গতিকে ডিচেম্বৰ মানত দিয়া হ'লে বেছি ভাল আছিলে। তথাপিও তেওঁ যিহেতু ঘোষণা কৰিলে, ফেব্ৰুৱাৰী মাহৰ কোনোবা এটা ডেটতে নিশ্চিতভাৱে আপোনালোকে ৰিটেন এক্সামৰ ৰিজাল্টসমূহ পাব। এতিয়া মূল কথাটো হ'ল, এতিয়া তেওঁ এয়াও ঘোষণা কৰি দিলে যে মে' মাহৰ 10 তাৰিখৰ ভিতৰত, অৰ্থাৎ মে' মাহটোৰ ভিতৰত তেওঁলোকৰ বৰ্ষপতি, চতুৰ্থ বৰ্ষপতি হোৱাৰ কাৰণে তেওঁলোকে সেই মাহতে তেওঁলোকে এপইণ্টমেণ্ট দিব, তাৰ আগত কেতিয়াও নহয়, আৰু সেইটোৱে তেওঁলোকৰ প্লেনিং হয়। গতিকে টেটৰখিনিয়ে হওক, আসাম পুলিচেই হওক, সকলোখিনি মিলে 35,000 নিযুক্তি তেওঁলোকে মে' মাহত সকলোকে প্ৰদান কৰিব। গতিকে এই মে' মাহত যিখিনি দিয়া হ'ব, গতিকে এই যিটো ফেব্ৰুৱাৰী মাহটোৰ পাছত এটা মাহ কিন্তু আপোনালোকক স্কিল টেষ্টৰ কাৰণে দিবও পাৰে, নিদিবও পাৰে। যোৱাবাৰ এটা মাহতকৈ বেছি সময় দিছিলে, গতিকে আপোনালোকৰ স্কিল টেষ্টৰ যিটো সময়সীমা সেইটো খুবেই কমি গৈছে। গতিকে আপোনালোকে যিখিনিয়ে
মই এয়া প্ৰীতি কৰিব বিচাৰিছোঁ যে যিখিনিয়ে 100+ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰত গ্ৰেড থ্ৰী দুইখন পেপাৰতে যদি 100+ আপোনালোকৰ পাম যেন অনুভৱ হৈছে, তেতিয়াহ'লে আপোনালোকে এৰাধৰাকে স্কিল টেষ্টৰ কাৰণে প্ৰিপেৰেশ্যন কৰি থাকক। বিশেষকৈ আপোনালোকে মই এয়া চিয়ৰি দিব পাৰিম যে ৱৰ্ড আৰু PPT আপোনালোকে সকলোখিনি কৰিব পাৰিব, কিন্তু এক্সেলটো আপোনালোকে সম্পূৰ্ণ ঠিকভাৱে চাবলৈ চেষ্টা কৰক। কাৰণ এক্সেলতে প্ৰতিবাৰে ধোকা খাই আহে ল'ৰা ছোৱালীবিলাকে, কাৰণ এক্সেলত বিভিন্ন ধৰণৰ ফৰ্মুলা থাকে আৰু ফৰ্মুলাখিনি মনত ৰখাত যথেষ্ট অসুবিধা হয়। সেইখিনি প্ৰেক্টিচ কৰি থাকক। যদি কোনোবাই অফিচিয়েল কাম কৰি আছে তো সেই তেতিয়াতো ভালেই কথা, তথাপিও আপোনালোকে সেইখিনি প্ৰেক্টিচ কৰি থাকিবলৈ যত্ন কৰক। তেতিয়া পাছত মানে সেই ফেব্ৰুৱাৰী মাহত আপোনালোকৰ কি হ'ব, অকণমান প্ৰব্লেম হ'ব যিহেতু সময় যথেষ্ট কম পাব আপোনালোকে স্কিল টেষ্টৰ কাৰণে। মই প্ৰীতি কোৱা মতে এটা মাহটো দিব লাগে, অৰ্থাৎ ফেব্ৰুৱাৰী মাহৰ ফাৰ্ষ্টত যদি ৰিজাল্ট দিয়ে আপোনালোকে ফেব্ৰুৱাৰী মাহটো প্ৰেক্টিচ কৰিবলৈ পাই যাব। তো মাৰ্চ মাহৰ পৰা আপোনালোকে স্কিল টেষ্ট দি দিলে আপোনাৰ 20 দিনমানত স্কিল টেষ্ট কমপ্লিট হৈ যাব, যিহেতু 4টা 20 দিনমানত নহ'ব, এমাহত লাগি যাব। তো যিহেতু 4টা ৰেঞ্জত আপোনালোকৰ স্কিল টেষ্ট হ'ব, 3rd grade কাৰণে এটা আহিব হায়াৰ ছেকেণ্ডেৰী উইথ ছায়েন্স, বেলেগে বেলেগে হ'ব, গ্ৰেজুৱেট উইথ কম্পিউটাৰ, এইগুলিকেইটাতে 4টা বেলেগ বেলেগ স্কিল টেষ্ট আপোনালোকে পাতিব। গতিকে সময় লাগিবই। সেয়াৰ লগতে আপোনালোকৰ ড্ৰাইভাৰ আছে, ITIখিনি আছে আৰু 4th grade ভাইভা আছে, গতিকে গম পাইছে কিমানখিনি সময়ৰ প্ৰয়োজন হ'ব। গতিকে আগতীয়াকৈ যদি আপোনালোকে সাজু হৈ থাকে তেন্তে ডেফিনেটলি আপোনালোকৰ এটা প্লাছ পইণ্ট থাকিব, নহয় জানো? তো ইয়াৰ পাছতে আহিলে আপোনালোকৰ যিটো বাকী আমাৰ অসম প্ৰত্যক্ষ নিযুক্তি এতিয়া 2024 চনত যিসকলৰ এক্সামটো অলপমান বেয়া হৈছে বা 100ৰ তলত বা 90ৰ তলত আপোনালোকে প্ৰেডিক্ট কৰিছে মাৰ্কছটো, তো তেতিয়া ডেফিনেটলি আপোনালোকে চিন্তা কৰিবলগীয়া নাই, যিহেতু আমাৰ CM ছাৰে খুব সুন্দৰভাৱে আপোনালোকৰ বাবেও এটা অপৰ্চুনিটি পুনৰ পাতিব। তো এডিআই 3.0 কথা তেওঁলোকে আলোচনা কৰিছে, গতিকে প্ৰায় 15,000 বুলি তেওঁ এটা ফিগাৰ আমাক জনাইছে। তো গতিকে 15,000 নহয়, তাতকৈ হয়তো বেছিও হ'ব পাৰে, তাতকৈ কমো হ'ব পাৰে, কিন্তু এয়া আমি প্ৰেডিক্ট কৰিব পাৰোঁ যে এই বছৰতকৈ অলপ বেছি হ'ব, নহয় জানো? আৰু সেইকাৰণে আপোনালোকে পঢ়া শুনাখিনি ৰখাই দিব নালাগে, তো কণ্টিনিউৱাছলি পঢ়ি থাকক যাতে আপোনালোকৰ প্ৰিপেৰেশ্যনটো ভাল হৈ থাকে, কাৰণ তেতিয়া আপোনালোকে সকলোখিনি তেতিয়া মানে কভাৰ কৰিব পাৰিব। যিহেতু পৰীক্ষা আগত আৰু আপোনালোকে সময় নহ'ল, চিলেবাছ কভাৰ হোৱা নাই আৰু এমাহ দিয়া, তেনেকুৱা ধৰণৰ ভাবনা পৰীক্ষাৰ আগত ভাবি লাভ নাই, তো আগতেই আপোনালোকে ভাবি থ'ব লাগিব। এতিয়া মূল কথাটো হ'ল কাট অফৰ ওপৰত কথা। তো কাট অফটো আমি কেতিয়াও আচলতে প্ৰেডিক্ট কৰিব নোৱাৰোঁৱেই, যিহেতু কিমান ল'ৰা ছোৱালীয়ে দিছে, তো 12 লাখ দিছে, তো 8 লাখ দিছে, গতিকে ইমান 8 লাখৰ আমি মাৰ্কছখিনি নাম গম নাপাওঁ। গতিকে ডেফিনেটলি মই এতিয়া তৃতীয় বৰ্গৰ কথাই কৈ আছোঁ, যিহেতু চতুৰ্থ বৰ্গ আজি পৰীক্ষা হৈছেহে, গতিকে পৰৱৰ্তী সময়ত এই বিষয়ে আমি খুব সুন্দৰভাৱে আলোচনা কৰিম। গতিকে এই তৃতীয় বৰ্গৰ চতুৰ্থ বৰ্গৰ যিখিনি এক্সাম, তো তেওঁলোকে যদি এতিয়া মই 8 লাখ বা আমি 8 লাখৰ ষ্টুডেণ্টক আমি সুধি ফুৰিবগৈ নোৱাৰোঁ, গতিকে যিখন পেপাৰ দেখিছোঁ তো তাৰ ওপৰত প্ৰেডিক্ট কৰি আমি এটা ছেফ স্ক'ৰহে জনাব পাৰিম। গতিকে সেইটো কাট অফ বুলি আপোনালোকে কেতিয়াও নাভাবিব, আৰু সেইটো নহয়ও কাট অফ, কাৰণ কাট অফটো সেইটো ৰেঞ্জত থাকিব পাৰে, সেইটো এটা সন্দেহ কৰা হয়, প্ৰেডিক্ট কৰা হয়, ঠিক আছে? গতিকে 150 যিখন HS লেভেলৰ পেপাৰ আছিলে, তো জেনেৰেলি ক'বলৈ গ'লে সেইখন ইজি টু মডাৰেট পেপাৰ আছিলে, গতিকে ইজি টু মডাৰেট পেপাৰখনৰ কাট অফটো কি হয়, অলপমান হাই যোৱা যাব যেন অনুভৱ হয়, আৰু তাত আপোনালোকৰ ক'বলৈ গ'লে যিটো কোৱেশ্যন পেটাৰ্ণ আৰু লগতে আমাৰ যিটো পোষ্টৰ সংখ্যাও যথেষ্ট কম আছিলে ডিগ্ৰী কম্পেৰিজনত, গতিকে এই পোষ্টটোৰ আপোনালোকৰ মই প্ৰেডিক্ট কৰা মতে 115-110 এইটো ৰেঞ্জতে আপোনালোকৰ কাট অফটো ৰৈ যাব লাগে। গতিকে তথাপিও আপোনালোকে 100ৰ ওপৰত পোৱাখিনি আপোনালোকে স্কিল টেষ্টৰ কাৰণে প্ৰিপেৰেশ্যন চলাই থাকক। এতিয়া আহিলে গ্ৰেজুৱেশ্যনটো 175 মাৰ্কছৰ ভিতৰত হৈছিলে আৰু ইয়াৰ পোষ্টটো বেছি আছিলে আৰু পেপাৰখনো মডাৰেটটো টাফ লেভেলৰ আছিলে, নহয় জানো? গতিকে বহুতে টাফ পাইছিলে, গতিকে এখনৰ কাট অফ অলপমান কমি আহিব, কিন্তু তথাপিও আমি 100 প্ৰেডিক্ট কৰিব পাৰোঁ। 100ৰ ওপৰত যদি আপোনাৰ কাট অফ আছে বা 90ৰ ওপৰত যদি কাট অফ আছে, আপোনালোকে আপোনালোকৰ স্কিল টেষ্টৰ কাৰণে প্ৰিপেৰেশ্যন আৰম্ভ কৰি দিয়ক, কাৰণ পাছত আপোনালোকৰ এটা খুধৰণি থাকিব নালাগে যে মই স্কিল টেষ্টৰ কাৰণে আগুৱাই পঢ়িব লাগিছিলে। কিন্তু এতিয়াই পৰা যদি আপোনালোকে স্কিল টেষ্টৰ কাৰণে পঢ়ি থাকে বা চাই থাকে, বৰ বেছি সময় পঢ়িব নালাগে, দিনটোত আধা ঘণ্টা বা এঘণ্টা আপোনালোকে লেপটপটো ওচৰত আগত যদি বহে আপোনাৰ আমনিও নালাগিব, গতিকে সেইখিনি কৰি থাকোঁ। যদি তাৰ বাবে ভিডিঅ' লাগে আমি ডেফিনেটলি দিম, যিহেতু যোৱা বছৰ স্কিল টেষ্ট মই নিজেও এপিয়াৰ হৈছিলোঁ আৰু খুব সুন্দৰভাৱে তাৰ স্কিল টেষ্টৰ কি কি কুৱেশ্যন আহিছিলে সেইখিনি আমি জানো, গতিকে সেইখিনি আপোনালোকক দিবলৈ চেষ্টা কৰিম, ঠিক আছে? তো বাৰু যি নহওক, ভিডিঅ'টো আৰু আমি দীঘলীয়া কৰিব বিচৰা নাই। তো আমিও যোৱা বছৰ যিধৰণে আচলতে
স্কিল টেষ্টৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছিলোঁ। আৰু তাৰ বাবে আমি চেণ্ট্ৰেল লেভেলৰ আৰু ষ্টেট লেভেলৰ কিছুমান এনেকুৱা ধৰণৰ এক্সাম, পূৰ্বতে এনেকুৱা এডিআৰ এক্সাম হোৱা নাছিলে যোৱাবাৰ, গতিকে আমি প্ৰেডিক্ট কৰিবই পৰা নাছিলোঁ যে কেনেকুৱা ধৰণৰ স্কিল টেষ্ট হ'ব বা স্কিল টেষ্টত কেনেকুৱা ধৰণৰ ইংলিছৰ কুৱেশ্যন দিব। আমিতো অসমীয়া টাইপিঙলৈকে আমি কৰি যাবলগীয়া হৈছিলে, কাৰণ ভয় হৈছিলে মনত যে অসমীয়া টাইপিঙো আহিব পাৰে নেকি, কিন্তু তেনেকুৱা ধৰণৰ কোনো হোৱা নাই। কোনো এটা শ্বিফ্টত, বহুকেইটা শ্বিফ্ট হৈছিলে, গতিকে এটা শ্বিফ্টতো অসমীয়া টাইপিং অহা নাই। গতিকে এইবাৰো আমি সেইখিনি তেনেকুৱা ধৰণৰ এটা পেটাৰ্ণেই আমি ভাবিব পাৰোঁ যে সেনেকুৱাই আহিব, যিহেতু ৰিটেনতো সেনেকুৱা এটা পেটাৰ্ণতে আহিছে, পূৰ্বৰ পেটাৰ্ণত। গতিকে পূৰ্বৰ যিটো পেটাৰ্ণ আমি তাৰ ওপৰত নিৰ্ভৰ কৰি কিছুমান আচলতে আমি মক টেষ্ট পেপাৰ চেণ্ট্ৰেলৰ আৰু ষ্টেট গভৰ্ণমেণ্টৰ যিখিনি হাইকোৰ্ট বা এনেকুৱা ধৰণৰ এক্সামবিলাক হৈছিলে, তো সেইখিনিত আমি কিছুমান কুৱেশ্যন পেপাৰ আমি কালেক্ট কৰিছিলোঁ, আমি কিনিছিলোঁ। তো সেই পেপাৰখিনি আপোনালোকক ফ্ৰীলি মই আপোনালোকে প্ৰভাইড কৰি দিম যদি আপোনালোকে বিচাৰে, কিন্তু আপোনালোকে বিচৰাটো কমেণ্ট বক্সত নহয়, মই কমেণ্ট বক্স অফ থাকিব যিহেতু কিছুমান অযথা কমেণ্ট আমি তাত দেখিবলৈ পাওঁ। গতিকে যিসকলে বিচাৰে তো আমাক মেইল এডিত মেইল কৰিব পাৰে, নহ'লে আমাৰ টেলিগ্ৰাম চেনেলটো জইন হয়, টেলিগ্ৰামত মেছেজ কৰিব পাৰে। তো ইমানেই আছিলে ভিডিঅ'টো, তো পৰৱৰ্তী সময়ত আমি আসাম পুলিচ আৰু আসাম পুলিচ ASI ৰেলৱে NTPC সকলোখিনিৰ কাৰণে আমি GK-সমূহ প্ৰভাইড কৰিম, মেথৰ ৰিজনিঙো আপোনালোকে প্ৰভাইড কৰিম, মাথো আপোনালোকৰ আমাক সহযোগিতা আগবঢ়াব বুলি আমি আশা কৰিছোঁ। তো থেংক ইউ ছ' মাছ, চি ইউ ইন দ্য নেক্সট ভিডিঅ'।